নমস্কাৰ, মোৰ নাম হিতেশ পাঠক। মই আমাৰ অসমৰ মৰমৰ অভিনেতা কিশোৰ দাসৰ ভিনীহেক। আজি বৰ দুঃখিত, আপোনালোকে অসমবাসী ৰাইজে গমে পাইছে কিশোৰৰ আজি মৃত্যু হৈছে। মই এতিয়া বৰ্তমান চেন্নাইৰ এখন হস্পিটেলত আছোঁ। আমি তার মৃতদেহটো অসমলৈ লৈ যোৱাৰ কাৰণে বহুত চেষ্টা কৰিলোঁ, কিন্তু এতিয়া আমি গম পালোঁ যে আমি অসমলৈ নিব নোৱাৰিম, আমি কনফাৰ্ম হৈ গ'লোঁ। গতিকে তাৰ সৎকাৰ আমি চেন্নাইতে কৰিব লাগিব, কাৰণ তাৰ মৃত্যুৰ সময়ত কোভিড পজিটিভ পোৱা গ'ল। গতিকে অসমৰ ৰাইজক বা অসমবাসী ৰাইজৰ ওপৰত ক্ষমা বিচাৰোঁ, কাৰণ আমি যিখিনি পাৰিছোঁ চেষ্টা কৰিছিলোঁ কিন্তু নহ'ল, সেইটো আমিও কৰিব নোৱাৰোঁ। গতিকে আপোনালোকে ক্ষমা কৰিব। ধন্যবাদ।